আজি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার দ্বিতীয়খন কেবিনেট আর ক্ষন্তেক সময়ের পিছতে জনতা ভবনত অনুষ্ঠিত হব দ্বিতীয়খন কেবিনেট বৈঠক। আর এই কেবিনেটত মন্ত্রীসকলে নিজ নিজ দায়িত্ব থাকা জেলাসমূহৰ কোভিড পরিস্থিতির উপর একোখনক প্রতিবেদন দাখিল করব মুখ্যমন্ত্রী আর স্বাস্থ্যমন্ত্রীর হাতত। লগতে বিগত এসপ্তাহ বিভাগীয় কাম কাজের অগ্রগতির খতিয়ানও মুখ্যমন্ত্রীর হাতত দাখিল করব মন্ত্রীসকলে। লগতে আজি কেবিনেটত কোভিড পরিস্থিতি দুখিয়া দরিদ্র পরিয়ালক অর্থনৈতিক সকাহর প্রয়োজন হয়েছে নে নাই তার উপর বিস্তৃত পর্যালোচনা হব আর প্রয়োজনত অর্থনৈতিক প্যাকেজ ঘোষণা করারও সম্ভাবনা আছে। ইয়ার নিষিদ্ধ ঘোষিত বিদ্রোহী সংগঠন আলফা স্বাধীনে ইতিমধ্যে করা একপক্ষীয় যুদ্ধবিরতি সন্দর্ভত আলোচনা পথ প্রশস্ত করার বাবে কেবিনেটত আলোচনা করারও সম্ভাবনা আছে। আজি কেবিনেটত করা আলোচনা আর সিদ্ধান্ত রাজি সন্দর্ভত কেবিনেট বৈঠকের পিছত কেবিনেটর মুখপাত্র পীয়ূষ হাজরিকা আর মুখ্যমন্ত্রীর রাজনৈতিক সচিব জয়ন্ত মল্ল বড়ুয়াই সংবাদ মাধ্যমের সম্মুখত রাজহুয়া করব। দেশের কোভিড আপডেট, মঙ্গলবারে দেশ 2,67,334 নতুনক আক্রান্ত হয়েছে। আনহাতে এদিনতে সর্বাধিক 4,539 কোভিড আক্রান্তর মৃত্যু। 24 ঘণ্টা 3,89,851 আরোগ্য লাভ করে ঘরলৈ উভতিছে। বর্তমানলে 32,26,719 লোক চিকিৎসাধীন হয়ে আছে কোভিড 19 আক্রান্ত হয়ে। সংক্রমণ কিছু হ্রাস পাইছে, ক্রমাগতভাবে 3 দিন ধরে হ্রাস পাওয়া পরিলক্ষিত হয়েছে সংক্রমণ। 2,67,334 নতুনক আক্রান্ত হয়েছে সমগ্র দেশজুড়ে বিগত 24 ঘণ্টাত। অবশ্যই এদিনতে সর্বাধিক 4,529 কোভিড আক্রান্তর মৃত্যু হয়েছে। 24 ঘণ্টাত 3,89,851 আরোগ্য লাভ করেছে আর বর্তমানলে 32,26,719 লোক চিকিৎসাধীন হয়ে আছে। আৰু দ্য মৰ্নিং শ্ব'ত এই মুহূৰ্তত আমি লৈ আহিছোঁ কোভিড কেয়াৰ লাইভ। হয়, আমি পুৱা উঠাৰ পৰা ৰাতি শোৱালৈ কেৱল দুশ্চিন্তা কোভিডৰ সংক্ৰমণৰ। হয়, কেনেবাকৈ কোভিডৰ দ্বাৰা সংক্ৰমিত হ'ম নেকি, এনেকুৱা ধৰণৰ দুশ্চিন্তা সকলোৰে মনত আৰু তাৰ বাবে এতিয়া সকলোৱে ভয় শংকাৰ মাজত সময় পাৰ কৰিবলগীয়া হৈছে। আৰু এনে সময়তে অধিক চৰ্চাৰ বিষয় হৈ পৰিছে যে আপুনি আপোনাৰ যতন কেনেদৰে ল'ব, করোনা রোগীর যত্ন কেনেদরে লব বা ঘর থাকি করোনার পরিত্রাণ পয়ার উপায় কি। আমি প্রত্যেক দিনে দ্য মর্নিং শোত কোভিড কেয়ার লাইভত একোগী চিকিৎসক আমার সুতরাং থাকে আর সেই চিকিৎসকগী আপনার প্রশ্নের উত্তর দিব। আমার ফোন নম্বর ইতিমধ্যেই সক্রিয় হয়েছে, ফোন নম্বর টেলিভিশন স্ক্রিনত ফ্ল্যাশ করা হয়েছে, গতি আপনিও পরামর্শ লব পাৰিব আমার চিকিৎসকর সুতরাং। এইখানে মুহূর্ত আমার সুতরাং পোনপটিয়া সম্প্রচারত সংযুক্ত হয়েছে গভর্নমেন্ট আয়ুর্বেদিক কলেজের প্রাক্তন অধ্যক্ষ ডাক্তার বিষ্ণুপ্রসাদ শর্মা ডাঙরিয়া। ডাঙরিয়া, আপনার স্বাগতম জানাইছো। আর প্রথমে জানিব বিচারিছো আয়ুর্বেদ, আয়ুর্বেদের দ্বারা আমি কেনেদরে সুরক্ষিত হব পাৰিম, কোভিডৰ সংক্রমণের পৰা নিজকে কেনেদরে রক্ষা কৰিব পাৰিম, যদি এই মুহূর্তে দর্শকসকলৰ বাবে আপুনি কিছু পরামর্শ আগবঢ়ায়। হয়, নমস্কার। আয়ুর্বেদ শাস্ত্র মূল মন্ত্র হৈছে স্বাস্থ্যবান ব্যক্তির স্বাস্থ্য অটুট রক্ষা আর রোগ হলে নিরাময় করা। আয়ুর্বেদ শাস্ত্রত দুটা বস্তু আছে, এটা হল প্রিভেন্টিভ এসপেক্ট আর কিউরেটিভ এসপেক্ট। আয়ুর্বেদ শাস্ত্রই প্রিভেনশনের উপর বেশি জোর দিছে, ইয়ার কারণে এটা থেরাপি আছে আয়ুর্বেদ শাস্ত্রত যেটো নেকি কোৱা হয় রসায়ন থেরাপি। রসায়ন থেরাপি অস্ত আয়ুর্বেদ অঙ্গর ভিতর এটা ভাগ। এই রসায়ন থেরাপি হল কিছুমান বনৌষধির প্রয়োগ আর স্বাস্থ্য ভালে রাখিবর কারণে কিছুমান নিয়ম নীতি। আমি যদি এই বনৌষধিবিলাক খাও প্রিভেনশনের কারণে ব্যবহার করিও পাৰোঁ
আৰু লগতে স্বাস্থ্য নিয়ম নীতি যদি মানি চলো আমি নিজৰ স্বাস্থ্য ভালে ৰাখিব পাৰিম আৰু এই বনৌষধিবিলাক বিউটিটো হৈছে যে ইয়াক প্ৰিভেনশ্যন হিচাপে ব্যৱহাৰ কৰিব পাৰি আৰু ৰোগ হ'লেও তাক কিউৰেটিভ হিচাপে ব্যৱহাৰ কৰিব পৰা যায়। রোগ প্রতিরোধ ক্ষমতা বৃদ্ধি করব আপনি ইতিমধ্যে বনৌষধির কথা উল্লেখ করেছে, সহজতে পোৱা যায় কিছু বনৌষধি আমার ওচরে পাজরে থাকে বা ঘর বাড়িখনত থাকে, গতি ধরনের যদি বনৌষধি কিছু কয় যার দ্বারা আমি রোগ প্রতিরোধ ক্ষমতা বৃদ্ধি করব পো দর্শক সকলের। হ্যাঁ, ঠিক, ধন্যবাদ। তো বনৌষধি আছে, বনৌষধি মই অলপ আগতে কলোৱে, ইয়াৰ বিউটি হ'ল যে আপোনাৰ যদি একো অসুখ নাই তথাপিও খাব পাৰে। এতিয়া কৰোণা ভাইৰাছৰ স্পেচিফিক ট্ৰিটমেণ্ট নাই, কিন্তু আমি যদি আমাৰ বডি ইমিউনিটিটো বঢ়াই ৰাখিব পাৰোঁ, পাৰফেক্ট কৰি ৰাখিব পাৰোঁ, এই ৰোগৰ পৰা আক্ৰান্ত নোহোৱাকৈ আমি নিজকে বচাই ৰাখিব পাৰিম। এটা প্লেণ্ট হ'ল আমাৰ ইয়াত নৰ্থ ইষ্টাৰ্ণ ৰিজন অসমত খুব বেছি পরিমাণে পোৱা যায়, যিটো নেকি গুরুচি বুলি কয়, আমাৰ অসমীয়াত শগুনিলতা টিনোস্পোরা কর্ডিফোলিয়াম। এই প্লেণ্টটো আমাৰ অসমত বাড়ি বাগিচা বা গোটেই নর্থ ইষ্টত খুব বেছি পরিমাণে আছে। ইয়াৰ যদি আমি 2 ইঞ্চি, মই আপোনাক এটা দেখাব বিচাৰোঁ, এইটো হ'ল গুরুচি প্লেণ্ট। ইয়াত যদি আপনি 2 ইঞ্চি মান কাটি লয়, থেতেলাই তার রসটো দিনত দুবারকৈ খায়, তেতিয়া হলে এই রোগৰ পৰা বাচি থাকিব পাৰিব। ই শরীরের ইমিউনিটি বঢ়াই দিয়ে আৰু এন্টিভাইরাল প্রপার্টিও আছে। ইয়ার পিছত আপুনি আমলখি, ভিটামিন সি আমার ইয়াত খুব বেশি পরিমাণে আছে, আপনি ফ্রেশ আমলখি খাওয়া পারে বা পাউডার পাই বা শুকান আমলখি হলে পানিত ভিজায় সেই পানিটো খাওয়া পারে বা নহলে আজিকালি সিরাপ পাই যায়। আমি খুব বেশি পরিমাণে যদি ইয়াত ভিটামিন সি খায়, ইও আমার বডি ইমিউনিটিটো বড়াই দিব। নিশ্চয় আমার ইমিউনিটি কেনেদরে বড়াব পারি আপনার পর বিভিন্ন পরামর্শ আমি লম, আমার দর্শক সকলক দিন ডাঙরিয়া। এটা ফোন কল আছে, আমি ফোন কলটো লৈ লও এখিনি মুহূর্তত। স্বাগতম, নমস্কার জনাইছো, আপনার পরিচয়তো জনাব আর আপনার প্রশ্নটো করিব। হয়, মোর পরিচয়, মোর নাম মহেশ্বর নাথ। হয়, মই নগাঁও জেলা কলিয়াবর আটেফ গাঁৱৰ পৰা কৈছো। হয়, তো মোর প্রবলেমটো হৈছে কি, মোর মানে নার্ভাস প্রবলেম। হ্যাঁ, নাৰ্ভৰ প্ৰব্লেম, মই এটা ভৰি লৰাব নোৱাৰো। কালি মই টি এম চিত গৈ পেলাই দেখুৱাই পেলাই আপোনাৰ মই এলোপেথিক ঔষধ খাইছো, কিন্তু মই আয়ুৰ্বেদিক ঔষধ কেইটামানো লৈ থৈছো। এতিয়া মই এই এলোপেথিক ঔষধকেইটা খাই থকা অৱস্থাত মই আয়ুৰ্বেদিক ঔষধকেইটা খাব পাৰিম নে? নিশ্চয়, আৰু কভিড সম্পৰ্কত কিবা জানিবলগীয়া আছে আপোনাৰ? পাৰিব, কভিড সম্পৰ্কত মানে এইকেইটা ঔষধ খালে কভিডত কিবা ভেকচিনটো লৈছোৱে, বেজিটো ল'বই লাগিব। আৰু কোভিড নহ'বৰ কাৰণে যিখিনি নিয়ম নীতি আছে, সঘনাই হাত ধুই থাকিব লাগিব, হেণ্ড চেনিটাইজেশ্যন কৰিব লাগিব, মাস্ক পিন্ধিব লাগিব, ডিষ্টেন্স মেইনটেইন কৰিব লাগিব, এইখিনি কৰাৰ উপৰিও আপুনি মই যিটো ক'লোঁ, গুৰুচি খাওক, টেবলেট হলে দুটাকৈ তিনিবাৰ, পাউডাৰ হলে আধা চামুচকৈ দুবাৰ, আৰু লিকুইড হলে 4 চামুচকৈ দিনত দুবাৰ, আমলখি খুব বেছি পৰিমাণে খাওক, খুব বেছি পৰিমাণে ই বডি ইমিউনিটি বঢ়াই দি দিব। আৰু এটা কথা মই ক'ব বিচাৰিছোঁ, আপোনালোকে গৰম পানী খাওক, বা গৰম পানীত যদি আদা মিহলাই, গৰম পানী যেতিয়া বনাই আদা দি বইল কৰিব, সেই পানীটো দিনটো যদি খাই থাকে, ইয়াৰ এণ্টি ইনফ্লেমেটৰী এণ্টিভাইৰেল একশ্যন আছে আৰু এণ্টি অক্সিডেণ্ট প্ৰপাৰ্টি থাকে, ই গাৰ বিষ কমাব, জ্বৰ কমাব। তাৰোপৰি হালধি, হালধি আমি অতি প্ৰাচীন কালৰ পৰাই আমাৰ ভাৰতবৰ্ষত ব্যৱহাৰ হৈ আছে,
হয় ডাঙৰি আমি হালধিৰ ব্যৱহাৰৰ বিষয়ে পাতিম হালধিৰ ব্যৱহাৰৰ বিষয়ে পাতিম আন এটা ফোন কল আছে আন এগৰাকী দৰ্শক আছে নমস্কাৰ পৰিচয়টো জনাব আৰু কোভিড সন্দৰ্ভত কি আছে আপোনাৰ জানিবলগীয়া হয় মই কংকন ভট্টাচাৰ্য এই আপোনাৰ হেঙ্গাৰবাৰীৰ পৰা কৈছোঁ হেঙ্গাৰবাৰীৰ পৰা হয় হয় আমি জানো মোৰ মানে মোৰ মা দেউতা মানে ধৰক আপোনাৰ 70 প্লাস তো গতিকে তেওঁলোকক কি ধৰণে মানে যত্ন নহব আয়ুৰ্বেদিকৰ ফালৰ পৰা জানিব কৈছোঁ সুন্দৰ প্ৰশ্ন ধন্যবাদ প্ৰশ্নটোৰ কাৰণে হয় মানে কি নহবৰ কাৰণে কোভিড হৈছে কোভিড হোৱা নাই কিন্তু তেওঁলোকৰ 70 প্লাস যেহেতু পিতৃ মাতৃৰ বয়স তেতিয়া হলে কেনেদৰে সুৰক্ষিত কৰিব পৰা যাব আয়ুৰ্বেদিকৰ দিশৰ পৰা হয় আপুনি ডেইলি গুৰুচি খাব দিয়ক গুৰুচি টেবলেট যদি পায় দুটাকৈ তিনিবাৰ নহ'লে মই অলপ আগতে প্লেনটো দেখাইছোঁ তাক 2 ইঞ্চি থেতেলাই 1 কাপ পানীত ভিজাই থৈ দিয়ক ৰাতিপুৱা খাওক গধূলি খাওক আমলখি 4 চামুচকৈ আমলখিৰ ৰস 4 চামুচকৈ দিনত দুবাৰ বা আমলখি পাউডাৰ 1 চামুচকৈ দিনত দুবাৰ মৌৰ লগত খাওক আৰু অশ্বগন্ধা পাউডাৰ 2 চামুচ 1 কাপ গাখীৰত মিক্স কৰি দিনত দুবাৰকৈ খাওক ই বহুত প্ৰটেকশ্যন কৰি ৰাখিব লগত গোল্ডেন মিল্ক মই অলপ আগতে কৈছোঁ গোল্ডেন মিল্ক 1 গিলাচ গাখীৰত 1/2 চামুচ হালধি মিহলাই দিনত দুবাৰকৈ খাব দিয়ক বহুখিনি ভালে থাকিব আৰু লগত দ্ৰাক্ষা অবলে বা খিচমিচ খাব দিব এইখিনি খাই থাকিলে তেখেতৰ শৰীৰৰ পুষ্টিও হ'ব ইমিউনিটিও বাঢ়িব আৰু মই ভাবোঁ কৰোণা ভাইৰাছৰ পৰাও বাচি থাকিব হয় নিশ্চয় শৰ্মা ডাঙৰীয়া ইতিমধ্যে আপুনি হালধিৰ প্ৰয়োগৰ কথা কৈছে হালধিও যথেষ্ট ৰোগ প্ৰতিৰোধত যথেষ্ট অৰিহণা যোগায় অতি প্ৰাচীন কালৰ পৰাই ভাৰতবৰ্ষই হালধিৰ ওপৰত বা প্ৰাচীন কালৰ পৰাই আয়ুৰ্বেদিকৰ এক বিশেষ ভূমিকা আছে চিকিৎসা বিজ্ঞানৰ ক্ষেত্ৰত কিন্তু এতিয়া যিটো প্ৰত্যাহ্বান আহি পৰিছে নতুন চেলেঞ্জ আহি পৰিছে যি সময়ত চিকিৎসা বিজ্ঞানে গৱেষণা অব্যাহত ৰাখিছে এই কোভিডৰ সংক্ৰমণ কেনেদৰে ৰোধ কৰিব পৰা যায় গতিকে আয়ুৰ্বেদিকৰ দৃষ্টিত কিমান প্ৰত্যাহ্বানজনক এই কোভিড-19 হয় সুন্দৰ মই অলপ আগতে কৈছোঁ আমাৰ বনৌষধি এণ্টিভাইৰেল প্ৰপাৰ্টি থকা বনৌষধি আছে আমাৰ আয়ুৰ্বেদিক মেডিচিন আছে এটা আয়ুষ মন্ত্ৰালয়ে এটা কাঢ়া দিছে এই কাঢ়াটো আমি প্ৰিভেনশ্যন হিচাপে ইউজ কৰিব পাৰোঁ কিউৰেটিভ হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ কাঢ়াটো হ'ল আমাৰ ঘৰত কিটচেনতে থকা বস্তু 1 নম্বৰ হ'ল ডালচেনি থাকে 2 গ্ৰাম ডালচেনি লওক 4টা গোলমরিচ বা জালুক লক আদা লক 3 গ্ৰাম আৰু তুলসী লক 10টা পাত আপুনি এইটো 200 ml বইল কৰক বইল কৰি যেতিয়া 200ৰ পৰা 50 ml আহিব তেতিয়া তাতে খিচমিচ বা গুড় বা মৌ বা নহ'লে অকল নেমু টেঙা বা নহ'লে অকলেও ৰঙা চাহৰ নিচিনা চেকি খাওক ই এণ্টিভাইৰেলৰ প্ৰপাৰ্টি আছে আৰু মেইন কি হয় এই কোৱাটটো যদি খাওঁ আমাৰ অক্সিজেন এবজৰ্পশ্যন কেপাচিটি লাংছত বাঢ়ি যায় আৰু যেতিয়া বাঢ়ি যাব আমাৰ বডি ইমিউনিটিটো বাঢ়িব আৰু বডি ইমিউনিটিটো বাঢ়ি গ'লে আমি এই ভাইৰাছ কোভিড-19 ভাইৰাছ বা বিভিন্ন ভাইৰাছৰ পৰা নিজকে মুক্ত ৰাখিব পাৰিম আৰু বিউটি হ'ল আপোনাৰ একো অসুখ নাথাকিলেও আপুনি এই কোৱাটটো কাঢ়াটো খাব পাৰিব দিনত দুবাৰ বা 3বাৰকৈ খাওক ৰিজাল্ট পাবই নিশ্চিন্ত থাকক হয় সুন্দৰ দিহা পৰামৰ্শ আগবঢ়াইছে গভৰ্ণমেণ্ট আয়ুৰ্বেদিক কলেজৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ বিষ্ণুপ্ৰসাদ শৰ্মা ডাঙৰীয়াই আমি এই অনুষ্ঠান অব্যাহত ৰাখিম দ্য মৰ্ণিং শ্ব'ত কোভিড কেয়াৰ লাইফ এই বিশেষ ছেগমেণ্ট আমি অব্যাহত ৰাখিম কিন্তু তাৰ পূৰ্বে দ্য মৰ্ণিং শ্ব'ত আমি ল'ব লাগিব এটা চমু বাণিজ্যিক বিৰতি আৰু যিসকল দৰ্শক আছে ফোন লাইনত আমি অনুৰোধ জনাইছোঁ কিছু সময় অপেক্ষা কৰক এটা চমু বাণিজ্যিক বিৰতিৰ পিছত উভতি আহিম চাই থাকক দ্য মৰ্ণিং শ্ব' মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট মৰ্ণিং শ্ব' আমাৰ সৈতে আছে গভৰ্ণমেণ্ট আয়ুৰ্বেদিক কলেজৰ প্ৰাক্তন অধ্যক্ষ তথা মেডিচিন বিভাগৰ HOD ডক্টৰ বিষ্ণুপ্ৰসাদ শৰ্মা ডাঙৰীয়া এটা ফোন আছে আমি ফোনটো লৈ লওঁ নমস্কাৰ আপোনাৰ পৰিচয়টো জনাব লগতে কোভিড সন্দৰ্ভত আপোনাৰ জানিবলগীয়া কি আছে হেল্ল' নমস্কাৰ আপোনাৰ পৰিচয়টো জনাব আৰু প্ৰশ্নটো কৰিব হয় জানিব বিচাৰিছোঁ কোভিডৰ
কৰোনা বা কোভিডৰ মেডিসিন ওলাইছে নেকি আয়ুৰ্বেদিকত? এটা ডাঙৰ প্ৰশ্ন শৰ্মা ডাঙৰীয়া। হয়, এতিয়াও ৰিচাৰ্চ হৈ আছে। তথাপিও এটা আয়ুষ মন্ত্ৰালয় আয়ুষ 64 বুলি এটা মেডিচিন দিছে। আৰু কিছুমান মই যিবিলাক ঔষধ ক'লোঁ আৰু আয়ুৰ্বেদিক যিবিলাক প্ৰচিডিঅ'ৰ আছে, আপুনি যদি নিয়ম নীতি মানি চলে তেতিয়াহ'লে আপুনি নিজকে বচাই ৰাখিব পাৰিব। আৰু কিছুমান ঔষধ যেনেকৈ মহালক্ষ্মী বিলাস ৰস গ'ল, স্বাচিন্তামণিৰ ৰস গ'ল, মকৰধ্বজ টেবলেট, এইবিলাক ইউজ কৰা যায় বিভিন্ন চিম্পটমছৰ ওপৰত। এতিয়ালৈও ডাইৰেক্ট কোভিড-19 বুলি মেডিচিন ওলোৱা নাই, তথাপিও আয়ুষ মন্ত্ৰালয়ে আয়ুষ 64 বুলি মেডিচিন এটা ভাল বুলি উল্লেখ কৰিছে, কৰোণা ৰোগীক দিব কৈছে। তাৰোপৰি চংচমনিবতী, এইটোও হ'ল আমাৰ গুৰুচিৰ পৰা বনোৱা, এইটো খাব দিয়া যায়। গৱেষণা চলি আছে, বিভিন্ন ধৰণৰ গৱেষণা চলি আছে। এতিয়ালৈ স্পেচিফিক মেডিচিন বুলি এতিয়াও মাৰ্কেটত অহা নাই। হয়, আৰু এটা ফোন আছে, আমি ফোনটো লৈ লওঁ। বিউটিটো হ'ল আয়ুৰ্বেদিক ঔষধৰ। হয়, নমস্কাৰ, আপোনাৰ পৰিচয়টো জনাব, প্ৰশ্নটো কৰিব। হেল্ল', হয়, আমি শুনি আছোঁ, নমস্কাৰ, আপোনাৰ পৰিচয়টো জনাই প্ৰশ্নটো কৰক। মই মাজুলীৰ পৰা কৈছোঁ। হয়, মোৰ এই মাথাটো মাজে মাজে বিষাই থাকে। হেল্ল', শুনি আছোঁ। মোৰ মাথাটো মাজে মাজে বিষাই থাকে। মই এনে চিকিৎসা বহুত কৰিলোঁ, মানে বৰ ভাল পোৱা নাই, কেতিয়াবা বিষাই বিষাই থাকে। আৰু কোভিড সন্দৰ্ভত কিবা জানিবলগীয়া আছে আপোনাৰ? কোভিডটো মই ধৰক ছেকেণ্ডটো ল'লোঁ। হয়, ছেকেণ্ডটো ল'লোঁ আৰু মোৰ এটা কোভিডৰ, বৰ্তমান নিৰাপদে আছোঁ কোভিডৰ পৰা। হয় হয়, ধন্যবাদ। এতিয়া মূৰৰ বিষৰ বিষয়ে জানিব বিচাৰিছে। হয়, মানে মূৰৰ বিষৰটো কাৰণ কেইবাটাও থাকিব পাৰে। কোভিড, তেখেতৰ পষ্ট কোভিডো নহয়, কোভিড হোৱা নাই, তথাপিও তাৰ কাৰণে তেখেতে আহি এবাৰ লগ ধৰিব লাগিব, কি কাৰণত হৈ থাকে। বহুত ঔষধ খোৱা বুলি কৈছে তেওঁ। আৰু কোভিড প্ৰিভেনশ্যনৰ কাৰণে গুৰুচি, আমলখি, হালধি আৰু আদা দিয়া পানী, এইবিলাক খাই থাকক। আৰু আয়ুৰ্বেদ শাস্ত্ৰত কৈছে, আমি অতি প্ৰাচীনকালৰ পৰাই নাকত তেল দিয়া, নাভিত তেল দিয়া, নখত তেল দিয়া প্ৰচিডিঅ'টো আছিলে। এতিয়াও এই ভাইৰাছটো নাক আৰু মুখেৰে সোমায়, যাতে নাকেৰে সোমাব নোৱাৰে, নাকত আমি নাৰিকল তেল বা মিঠাতেল বা তিল তেল আমি লগাব পাৰোঁ। আৰু তিল তেল বা নাৰিকল তেল দুই চামুচ মুখত লৈ যদি আমি কোলা কোলা কৰোঁ, আমি ডিঙিৰ খচখচনি বা এই ভাইৰাছটোৰ পৰা বাচি থাকিব পাৰোঁ। বা ত্ৰিফলা কোৱাথেৰেও আমি কোলা কোলা কৰিব পাৰিম। কিন্তু তেখেতৰ মূৰৰ বিষৰ কাৰণে এবাৰ চাই ল'ব লাগিব একজেক্ট কি কাৰণ হৈছে, মাইগ্ৰেনৰ কাৰণে বা হাইপাৰটেনশ্যনৰ কাৰণে বা এংজাইটিৰ কাৰণেও হ'ব পাৰে। হয়, আমি ফোন কলসমূহ লৈ থাকিম। আপুনি এবাৰ আহি মোৰ ঘৰত। নিশ্চয়, আমি ফোন কলসমূহ লৈ থাকিম। আমি বহুত দৰ্শক আছে এই মুহূৰ্তত, বহু পৰামৰ্শ ল'বলগীয়া আছে আপোনাৰ পৰা, আপুনি পৰামৰ্শবোৰ দিছে এই মুহূৰ্তত পোনপটীয়াকৈ। আৰু এই মুহূৰ্তত শৰ্মা ডাঙৰীয়াই দিহা পৰামৰ্শ দিছে, ঘৰত থাকি অতি সহজতেই আমি ঘৰুৱা যিসমূহ বনৌষধি আছে, কেনেদৰে কৰোণাৰ পৰা হাত সাৰি থাকিব পাৰোঁ, কেনেদৰে আমি ৰোগ প্ৰতিৰোধ ক্ষমতা ঘৰত থাকি বৃদ্ধি কৰিব পাৰোঁ, এনে বহু দিহা পৰামৰ্শ আগবঢ়াইছে। আৰু লগতে আয়ুৰ্বেদ আৰু কোভিড সন্দৰ্ভত জানিবলগীয়া বহু বিষয় আছে, আমি কথা পাতিম, ফোন কলসমূহো ল'ম। তাৰ পূৰ্বে আৰু লৈছোঁ আন এটি বাণিজ্যিক বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল ফিট কেয়াৰ। আছে আমাৰ সৈতে ডক্টৰ বিষ্ণু প্ৰসাদ শৰ্মা, এটা ফোন আহিছে, আমি ফোনটো লৈ লওঁ। নমস্কাৰ, পৰিচয়টো জনাব, আপোনাৰ প্ৰশ্নটো কৰিব। নমস্কাৰ, হয়, মোৰ নাম পুলক দত্ত। হয়, মই বৰা কৈছোঁ।
এই মতো আহি পালো, তার মানে কোভিড নোহার কারণে কি প্রোটেকশন লব লাগে মানে সারৰ পৰা জানিব বিচাৰিছো। আৰু আৰু স্যার মোৰ এটা হেৰি আছে, মোৰ মিসেস ফিজিক্যালি হেণ্ডিকেপ, তেওঁ ভৰি এখনত তাৰমানে বেছিকৈ জোৰ দিব লগা হয় আৰু আঁঠুৰ বিষ এটা হৈ আছে আজি বহুত ধৰি। স্যারৰ পৰা খুব পৰামৰ্শ পাম বুলি আশা কৰিলোঁ। হয়, কোভিড নহবৰ কাৰণে আপোনাক মই অলপ আগতে কৈছোঁৱে, গুৰুচী যদি ঘৰতে আছে, গুৰুচী গছ যিটো টিনছপৰা কৰ্ডিফলিয়া বুলি কয়, 2 ইঞ্চিমান থেতেলাই 1 কাপ পানীত ভিজাই থৈ দিনত 2 বাৰকৈ খাওক। আমলখি, কেঁচা আমলখি পালে 4টা খাওক, শুকান পাউডাৰ 1 চামুচকৈ 2 বাৰ, বা আমলখি চৰস পাই 4 চামুচকৈ দিনত 2 বাৰ, লগত আপুনি অশ্বগন্ধা পাউডাৰ, কাৰণ এতিয়া অলপ বয়সস্থ মানুহৰ ঘৰত থাকি থাকি ষ্ট্ৰেছ লেভেলটো বাঢ়ি গৈছে, অশ্বগন্ধা পাউডাৰ 1 চামুচ 1 কাপ গাখীৰত মিহলাই দিনত 2 বাৰ, আৰু ব্ৰাহ্মী পাউডাৰ 1 চামুচকৈ দিনত 2 বাৰ বা 2টাকৈ টেবলেট দিনত 2 বাৰ, আৰু গোল্ডেন মিল্ক 1/2 চামুচ হালধি পাউডাৰ বা কেঁচা হালধিৰ চৰস 4 চামুচ 1 কাপ গাখীৰত মিহলাই দিনত 2 বাৰকৈ খাওক, আপুনি এই কোভিড ৰোগীৰ পৰা বাচি থাকিব। তাৰোপৰি কাঢ়াটো খাওক, কাঢ়াটো হ'ল আপুনি ডালচেনি, ডালচেনি চবেই জানে ঘৰত থাকে, ডালচেনি অলপ লওক, জালুক 4টা লওক, আদা লওক আৰু তুলসী 10 পাত লওক, এইটো বইল কৰি যেতিয়া 200 ml পৰা 50 ml হ'ব তাক চেকি খাওক, আৰু যদি সোৱাদ নাপায় তাত আপুনি অকণমান মৌ মিলাব পাৰে, নেমু টেঙাৰ ৰস মিলাব পাৰে, গুড় মিলাব পাৰে বা মৌ দি খাওক, দিনত 2 বাৰ বা 3 বাৰকৈ খাওক, আপুনি নিশ্চিন্ত থাকক, এই কোভিড ৰোগীৰ পৰা বাচি থাকিব। কিন্তু লগত মই আগতে যিকেইটা ক'লোঁ, খুব সঘনাই হাত ধুই থকা, হেণ্ড চেনিটাইজ কৰি থকা, মাস্ক পিন্ধা আৰু ডিষ্টেন্স মেইনটেইন কৰা, আৰু বহু সমাগম থকা ঠাইত, লোক থকা ঠাইত যাব নালাগে। আপুনি এইখিনি নিয়ম মানি চলক আৰু এই খোৱা খাদ্যখিনি খাওক, নিশ্চয় ভালে থাকিব। আৰু খোৱা খাদ্যত হালধি, জিৰা, লচুন, আদা অলপ বেছি পৰিমাণে খাওক, আৰু যিটো পানী খাব গৰম পানী খাওক, আদা মিহলোৱা পানী খাওক, নিশ্চিন্ত আপুনি এই ৰোগৰ পৰা বাচি থাকিবই। হয়, আৰু এটা ফোন আছে, আমি ফোন কলটো লৈ লৈছোঁ। নমস্কাৰ, পৰিচয়টো জনাব। হয়, মই একচুৱেলি কৰোণা ভাইৰাছৰ পৰিত্ৰাণ পাবৰ কাৰণে যিটো আয়ুৰ্বেদিক হেৰি ঔষধ আছে সেইখিনিদি আমি অলপ পৰিত্ৰাণ পাম নেকি, লগতে আৰু যদি আমি কৰোণা ভাইৰাছৰ বেজী মাৰোঁ, বেজী মাৰোঁতে আমাৰ গা জ্বৰ হৈ উঠে, সেইবিলাক মানে নোহোৱাকৈ আমি আয়ুৰ্বেদিক সেইটো ঔষধেদি আমি পৰিত্ৰাণ পাম নেকি? হয়, নিশ্চয় পাব। আপুনি মই যিখিনি ক'লোঁ, কাঢ়াটো খাই থাকক, তুলসী খাই থাকক, গুৰুচী খাই থাকক, অশ্বগন্ধা খাই থাকক, আমলখি খাই থাকক, গোল্ডেন মিল্ক হালধি খাই থাকক, আপুনি এই ৰোগৰ পৰা বাচি থাকিবই। কিন্তু যিখিনি গভৰ্ণমেণ্ট প্ৰট'কল দিছে যে খুব সোনকালে আপুনি সঘনাই হাতটো ধুই থাকিব, চেনিটাইজ কৰি থাকিব হাতটো, মাস্ক পিন্ধি থাকিব আৰু ডিষ্টেন্স মেইনটেইন কৰি থাকিব, আপুনি নিশ্চয় বাচি থাকিবই। হয়, আৰু কাঢ়াটো 2-3 বাৰকৈ খাওক, আপুনি নিশ্চয় উপকৃত হ'ব। নিশ্চয়, মেডিচিনৰ প্ৰশ্ন আহিছে কেইবাটাও শৰ্মা ডাঙৰীয়া, যে আয়ুৰ্বেদিকত মেডিচিন আছেনে নাই কৰোণা প্ৰতিৰোধ কৰিবলৈ, ইতিমধ্যে এনেকুৱা কেইবাটাও প্ৰশ্ন আহিছে। কিন্তু শেহতীয়াকৈ আমি দেখিছোঁ যে DRDOয়ে মেডিচিন ইতিমধ্যে প্ৰস্তুত কৰি উলিয়াইছে, 2 DG মেডিচিন ইতিমধ্যেই প্ৰয়োগ কৰা হ'ব, গতিকে তেনেস্থলত আয়ুৰ্বেদিকৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ অগ্ৰগতি লাভ কৰিছে এই দিশটোত কৰোণাক প্ৰতিহত কৰিবলৈ, কৰোণাৰ মেডিচিন উলিওৱাৰ ক্ষেত্ৰত কিমান দূৰ আগবাঢ়িছে? প্ৰতিৰোধক মই অলপ
হয় গবেষণা এতিয়াও চলি আছে তথাপি আয়ুষ 64 ইউজ করলে মাইল্ড টু মডারেট সিমটমস থকা আর এসিমটমেটিক কেসত দিয়া যায় তার ভাল ফল পাইছে তারপরে সিমটমেটিক আমার ট্রিটমেন্ট করা যায় যেন মানে অল্প আগতে কলো মহালক্ষ্মী গ্লাস রস গোল শ্বাস চিন্তামণি রস গোল মকরধ্বস তালিসাদি চূর্ণ প্রবাল ভস্ম দ্রাক্ষা অবলে আর সেভেন প্রাস সেভেন প্রাস আপনি প্রিভেনশন হিসাবেও খাওয়া পারে আর রোগ হলেও খাওয়া পারে সেভেন প্রাস তো বেশিক আমলখির পরা বনুয়া গেছে ঘি আদিও থাকে ই কিউরেটিভ হিসাবেও ব্যবহার হয় আর প্রিভেন্টিভ হিসাবেও ব্যবহার এতিয়া যেহেতু গবেষণা করে ফাইনেল রিজাল্ট এতিয়াও হেরি হওয়া নাই এইটু খালে ভাল হব বলে কোয়াটো টান তথাপিও আপনি এইবিলাক যেখিনি কলো এখিনি খাওক নিশ্চয় ভালে থাকিব আর রোগ হলো আমার বিভিন্ন ধরনের সিমটোমেটিক ট্রিটমেন্টর মেডিসিন আছে বহুখিনি উপকৃত করিব যেহেতু লাংসত বেশিক এফেক্ট করে তার কারণে আমার দেখা বলে আমি লাংর কথা পাতি যেহেতু লাংটো আমি সুরক্ষিত করে রাখব লাগবে হাওফা সংক্রমণের পর আমি রক্ষা পাব লাগিব এই দিহা পরামর্শ আপনার পর লম কিন্তু এটা এই মুহূর্তে ফোন কল আমি লব লাগিব এগারী দর্শক আছে আমার সুতরাং নমস্কার পরিচয়টা জানাব প্রশ্নটা করব হ্যালো হ্যালো হাই নমস্কার আপনার পরিচয়টা জানাই প্রশ্নটা করক মই হরম চৌধুরী কইছো হাই কুমারকুচি হালগাঁওৰ পৰা হয় হ্যালো শুনি আছো আপনার প্রশ্নটা করক আচ্ছা মই এগৰাকী ডায়াবেটিস রোগী মো ডায়াবেটিস আছে স্যারক মই এটা কথাই সুধিব বিচাৰো এই ডায়াবেটিস করোনার সময়ত কি খালে বেশি ভাল হব বা কেনেকে করোনার সংক্রমণের পৰা রক্ষা পাবি নিশ্চয় মধুমেহ রোগী সকলে কেনেদরে হাত সারি থাকিব বা নিজকে সুরক্ষিত করে রাখব এনে এক বিপজ্জনক সময়ত আচ্ছা মই অলপ আগতে কলো এই বনৌষধি আমার ঘরের গার্ডেনতো থাকে বা কিচ্ছেনতো থাকে তুলসী সবরে ঘরত আছে দশটাক তুলসী পাত দিনত দুবার খাওক আমলখি খাওক গুরুচি খাওক আর সবচেয়ে বেস্ট হলে কাঢ়াটো অন্য নহলেও ডালচেনি লং জালুক তুলসী আদা ঘরত থাকে আপনি বইল করে 200 ml লক গোটেখিনি বইল করক যেটা 50 ml হব সেকি দিনত দুবার বা তিনবার কই খাক ই আপনার এই কাঢ়াটো খালে সুগার লেভেলটো কমাই দিব আর করোনা ভাইরাসের পর আপনার প্রিভেন্ট করে রাখব আপনি মুক্ত হয়ে থাকিব পারিব কিন্তু রেগুলে এদিন খালে নহব আপনি কন্টিনিউয়াস খাই থাকক ই আপনার শরীরের ইমিউনিটি বড়াব আর এই রোগটোর পর নিশ্চয় বাঁচে থাকবই লগত আমলখি ভিটামিন সি ইয়াত আমলখিত ভিটামিন সি বহু পরিমাণে থাকে আর এইটো গরম হলেও ইভাপোরেট হয়ে না যায় আপনি খুব আমলখি পাউডার চূর্ণ বা যদি ফ্রেশ আমলখি আছে ফ্রেশ আমলখি খাও নিশ্চয় আপনি এই রোগের পর হাত সারি থাকিব পারিব কিন্তু প্রটোকলখিনি মানি চলিবই লাগিব নিশ্চয় আমি প্রটোকল মানি চলিব লাগিব এই মহাব্যাধির পর নিজকে রক্ষা করবলে পরিয়ালটক রক্ষা করবলে বা সমাজখনক রক্ষা করবলে আমি এই প্রটোকল সমূহ মানিব লাগিব আর তার সমান্তরালক রোগ প্রতিরোধের ক্ষমতা কেনেদরে বৃদ্ধি করব সেই দিকটির উপরতো বিশেষভাবে গুরুত্ব প্রদান করব লাগিব আমি দিহা পরামর্শ লই থাকিম ডক্টর শর্মার পর কিন্তু তার পূর্বে দ্য মর্নিং শোত আমি লৈছো আন এটি বাণিজ্যিক বিরতি মই ব্যবহার করো আটাইতকৈ খবর শেষ অংশলৈ আমার সঙ্গে আছে কোভিড কেয়ার লাইভত গভর্নমেন্ট আয়ুর্বেদিক কলেজের প্রাক্তন অধ্যক্ষ মেডিসিন বিভাগের HOD ডক্টর বিষ্ণু প্রসাদ শর্মা ডাঙরিয়া আটাইতকৈ ডাঙর বিষয় হয়েছে যে লাং ইনফেকশন আমার হাওফাওয়ার সংক্রমণ কোভিডে অতি ভয়াবহ রূপত লাং ইনফেকশন করে আছে যার পরিপ্রেক্ষিতে দেখা গেছে যে কোভিড নেগেটিভ হওয়ার পিছতো কিন্তু পোস্ট কোভিড কমপ্লিকেশনস বহুত দেখবলে পাওয়া যায় বহুত রোগীর ক্ষেত্রে গতি তেনেস্থলত হাওফাওটো আমি কিমান সুরক্ষিত করে রাখব পড়ো আয়ুর্বেদিকর দিকর পর হয় ধন্যবাদ তো হাওফাওটো আমি ঠিক করে রাখবর কারণে হলে মুনাক্কা আপনি যেটো খিচমিচ বুলি কয় দশটা অলপ পানীত রাতে ভিজাই থৈ দিব ৰাতিপুৱা খাব লাগে আকৌ দুপৰীয়া গধূলি দিনত তিনিবাৰকৈ খাওক বা নহলে আয়ুর্বেদিক ঔষধ পায়
দ্রাক্ষা বলে এসামসকৈ দিনত তিনিবাৰ সেভেন প্লাস এসামসকৈ তিনিবাৰ আৰু এটা মেডিসিন আছে মহর্ষি অমৃত কলাজ বুলি কয় এটো আমলখির পৰা বনোৱা আৰু বিভিন্ন বনৌষধি আছে এক চামচ মহর্ষি অমৃত কলাজ তাৰে আধা ঘণ্টা পিছত তাতে একেলগে এটা টেবলেটো থাকে আমি যদি এটো খাওঁ তেতিয়াহলে ইয়াক প্রিভেনশন হিসাবে ব্যবহার কৰিব পাৰোঁ আৰু লাংসত ইনফেকশন থাকিলেও ই গুচি যাব আৰু তুলসী তুলসী পাত সকলোৰে ঘৰত থাকে দহটাকৈ দিনত তিনিবাৰ খাওক বা নহলে তুলসী পাউডাৰ পায় তুলসী ড্রপস পায় বা তুলসী টেবলেট পায় টেবলেট দুটাকৈ তিনিবাৰ খাব পাৰে আৰু যদি উখা নিশা লোৱাত কষ্ট হয় তেতিয়াহলে আমি শ্বাস চিন্তামণি ৰস গোল এটাকৈ টেবলেট মৌৰ লগত খাব দিয়া যায় আৰু চিতপলাদি চূর্ণ প্ৰবাল ভস্ম মিক্স কৰি দুই গ্ৰাম দিনত তিনিবাৰ মৌৰ লগত খাব দিয়া যায় এইখিনি ঔষধ আপুনি লাং প্ৰিভেনশ্যনৰ কাৰণেও খাব পাৰে আৰু যে পষ্ট কভিড ইনফেকশ্যন হৈছে তাক কিয়ৰ কৰাৰ কাৰণেও আমি এইটো ব্যৱহাৰ কৰোঁ লগত আৰু এটা বস্তু আছে ব্ৰংকটি এলবেজিয়া লিবেক সিৰিজ তাৰ যদি আমি চাহ বনাই খাওঁ বহুখিনি উপকৃত হ'ব আৰু বহুত ৰোগী ইতিমধ্যে ভাল পাইছেই পষ্ট কভিড ৰোগীসকলে হয় এটা ফোন আছে আমি ফোনটো লৈ লওঁ নমস্কাৰ আপোনাৰ পৰিচয়টো জনাব প্ৰশ্নটো নমস্কাৰ মই পংকজ দত্তপুৰা গুৱাহাটী ক্লাবৰ পৰা ক'লো হয় মই সুধিব বিচাৰিছোঁ এই সৰু ল'ৰা ছোৱালী বিলো ইতিমধ্যে ভেকচিন ওলোৱা নাই গতিকে 12-18 বছৰৰ ভিতৰৰ ল'ৰা ছোৱালীৰ কাৰণে কি ব্যৱস্থা কৰিলে প্ৰিভেণ্টিভ মেজাৰটো ল'ব পৰা যাব হয় 12-18 বছৰ আপোনাক মই ক'লোৱে অলপ আগতে যিটো কাঢ়া কৈছোঁ ডালচেনি জালুক তুলসী আদা এইটো চাহ বনাই কোৱাত বনাই খাব দিয়ক আৰু যিহেতু সৰু ল'ৰা অলপ মিঠা লাগিব তাত হয় গুড় নহ'লে মৌ বা নহ'লে নেমু টেঙা মিক্স কৰি দিনত দুবাৰ দুবাৰকৈ খাব দিয়ক গুৰুচি টেবলেট পায় বা যদি শগুনিলতা গুৰুচিৰ গছডাল আছে তাক থেতেলাই তাৰ আধা কাপ পানীত ভিজাই ৰাখি দিনত দুবাৰকৈ খাব দিয়ক আমলখি চূৰ্ণ আমলখি টেবলেট আমলা চৰস বা ফ্ৰেছ আমলখি খুব বেছি পৰিমাণে খাব দিয়ক আপোন এই বয়সৰ ল'ৰা ছোৱালী প্ৰিভেনশ্যন হৈয়ে থাকিব কিন্তু মেইন বস্তু হ'ল গুৰুচি খাব লাগিব তুলসী খাব লাগিব আৰু কাঢ়াটো খাব লাগিব আৰু গোল্ডেন মিল্ক এক গিলাচ গাখীৰত 100 ml বা 150 ml গাখীৰত আধা চামুচ হালধি পাউডাৰ বা 4 চামুচ কেঁচা হালধি চৰস মিলাই দিনতকৈ দুবাৰকৈ খাব দিয়ক ই মই ভাবোঁ এই ৰোগৰ পৰা মুক্ত হৈ থাকিব কাৰণ ই বডি ইমিউনিটিটো বঢ়াই দিব বডি ইমিউনিটিটো পাৰফেক্ট হৈ থাকিলে এই ৰোগৰ পৰা হাত সাৰি থাকিব কিন্তু প্ৰটকলখিনি মেইনটেইন হ'বই লাগিব বাহিৰত কাম নাথাকিলে বাহিৰত যাব নালাগে সঘনাই হাত ধুই থাকিব লাগিব মাস্ক পিন্ধি থাকিব লাগিব আৰু ডিষ্টেন্স মেইনটেইন কৰিবই লাগিব নিশ্চয় এই ৰোগৰ পৰা হাত সাৰি থাকিবই হয় আৰু আৰু এটা ফোন আছে আমি ফোনটো লৈ লৈছোঁ নমস্কাৰ আপোনাৰ পৰিচয়টো জনাব প্ৰশ্নটো কৰিব মোৰ তাৰমানে অলপ অসুখ হৈ আছে হয় মোৰ কিবা কাহ তাৰমানে কাহটো ফুটি নলয় হয় মোৰ তাৰমানে কাহ হৈ আছে আপুনি কোভিড টেষ্ট কৰাইছিলে কৰাইছে হয় এনেই তাৰমানে কাহটো অলপ হয় কোভিড পজিটিভ আছে নে নেগেটিভ আপোনাৰ ঘৰত লং থাকে আপুনি দুটা তিনিটা বা চাৰিটা লং মুখত লৈ দিনত তিনিবাৰ বা 4 বাৰ খাওক বা নহ'লে অলপ মৌ মিহিলাই খাওক এইটো খোৱাৰ পিছতো যদি কমি নাযায় তেতিয়াহ'লে আপুনি
ডক্টৰৰ পৰামৰ্শ লব কি কাৰণত কাহটো হৈছে আৰু আপুনি পানীত কৈছে তাৰ সমান্তৰালকৈ যিটো অক্সিজেন লেভেল কমি যোৱা এটা অতি বিষম পৰিস্থিতি এটা জটিল পৰিস্থিতিৰ মুখামুখি হ'বলগীয়া হয় কোভিড ৰোগীসকলে গতিকে তেনেস্থলত অক্সিজেন চেচুৰেশ্যনটো যদি মেইনটেইন কৰি ৰাখিব পৰা যায় তাৰ কিবা উপায় আয়ুৰ্বেদিকৰ দিশৰ ফালৰ পৰা হয় এক নম্বৰ কাৰণ অসুখটো হওঁতেতো একেদিনাই গোটেই কমপ্লিকেশ্যনখিনি নাহে ইট টেক্স টাইম সেইকাৰণে আয়ুৰ্বেদ শাস্ত্ৰই কৈছে যে প্ৰাণায়াম কৰক ডেইলি এক্সাৰচাইজ এক্টিভিটিটো কৰক নোৱাৰিলেও প্ৰাণায়ামটো কৰক ই বডিৰ অক্সিজেন এবজৰ্পশ্যন কেপাচিটি বঢ়াই দিয়ে আৰু যিটো মই কাঢ়া ক'লোঁ সেই কাঢ়াটো তিনিবাৰকৈ চবেই কৰক খোৱাৰ পিছত ইয়াৰ বিউটিটো গম পাব কিন্তু তথাপিও যদি অক্সিজেন লেভেলটো কমি যায় 93-92 এনেকুৱা হৈ যায় তো অক্সিজেন ল'বই লাগিব ওচৰৰ ডক্টৰ বা হস্পিটেলত এডমিশ্যন হ'ব লাগিব কিন্তু নহ'বৰ কাৰণে আপুনি গোল্ডেন মিল্ক প্ৰাণায়াম এইবিলাক আৰু আদ্ৰক পানী বেছিকৈ খাব মেইনলি কাঢ়াটোৰ ওপৰত জোৰ দিব কাঢ়াটো খাওক আপুনি যথেষ্ট উপকৃত হ'বই আচ্ছা কাঢ়াটোৱেই মেইন আমি যিমান দেখিছোঁ কাঢ়াটো খাওক এইটো একো অপকাৰ নকৰে শেষত শৰ্মা ডাঙৰীয়া ইতিমধ্যে আমাৰ সময় চমু চাপি আহিছে আমি অনুষ্ঠান সামৰিব লাগিব শেষত কোভিড ৰোগীসকল যিসকল কোভিডত আক্ৰান্ত হৈ ঘৰলৈ উভতি আহিছে সেইসকলক উদ্দেশ্যে কি ক'ব তেওঁলোকে নিজৰ যতন কেনেদৰে ল'ব যিহেতু দেখিবলৈ পোৱা যায় বহু সংখ্যক ৰোগী কিন্তু যথেষ্ট দুৰ্বল হৈ পৰে সেইসকল লোকৰ বাবে কি পৰামৰ্শ আগবঢ়াব দুৰ্বল হৈ পৰে হয় হয় আপুনি খিচমিচ মই কওঁ তেখেতসকলক খিচমিচ বা দ্ৰাক্ষা হ'বলে বা ছেভেন প্লাছ এক চামুচকৈ দুবাৰ বা তিনিবাৰ আৰু ডায়েবেটিক ৰোগীয়ে চুগাৰ ফ্ৰী ছেভেন প্লাছ পায় এক চামুচকৈ তিনিবাৰ খিচমিচ খাওক আৰু অশ্বগন্ধা পাউডাৰ এডাল্টে দুই চামুচ এক কাপ গাখীৰত দিনত দুবাৰকৈ খাওক নিশ্চয় আপুনি শক্তি পাব আৰু ফলৰ ভিতৰত ডালিমৰ ৰস বেছিকৈ খাওক ডালিমৰ ৰস বেছিকৈ আপুনি খাওক আৰু ডায়েটটো অলপমান বঢ়াই দিব গাখীৰ এইবিলাক বেছি খাব আপুনি যদি নিৰামিষ ভোজী নহয় মাছ মাংস খাব পাৰিব কিন্তু বেছিভাগ নিৰামিষ খাদ্য খালে বেছি ভাল আৰু সকলোতে আদাটো অলপ বেছিকৈ ইউজ কৰিব আদা পানীও খাব দালি তৰকাৰী এইবিলাকত আদাটোৰ ব্যৱহাৰ বেছি কৰিব খিচমিচ খাওক গুৰুচি খাওক তুলসী খাওক অশ্বগন্ধা খাওক নিশ্চিত থাকক আপুনি পষ্ট কোভিড কমপ্লিকেশ্যনৰ পৰাও বাচি থাকিব গাত জোৰ পাব আৰু নহ'বৰ কাৰণেও এইখিনি এজ এ প্ৰিভেনশ্যন খাওক আৰু মই সকলো ৰাইজক অনুৰোধ জনাওঁ আয়ুৰ্বেদিক ঔষধ বেছিকৈ খাওক আপুনি বহুখিনিত এই ৰোগৰ পৰা হাত সাৰি থাকিব ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ দ্য মৰ্ণিং শ্ব'ত অংশগ্ৰহণ কৰি আমাৰ দৰ্শকসকলক এইখিনি দিহা পৰামৰ্শ আগবঢ়ালে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ পুনৰ কৈছোঁ ষ্টে হেলডি ষ্টে ফিট আৰু ইয়াকে কৈ আজি দ্য মৰ্ণিং শ্ব'ৰ পৰা বিদায় লৈছোঁ নমস্কাৰ